এখন গাঁও। ৰমলা ৰূপহীহঁতে তাঁতশালত বহিছে বিহুৱান। ৰঙালী আহিছে নহয়, চেনাই ডিঙিটো উকা হৈ থাকিলে সিহঁতৰ ভাল লাগিব জানো। ইফালে আকৌ ৰূপহী খৰী, চোতালত সিঁচিছে সোণোৱালী ধান। উৰুকাৰ আখলৰ পিঠা হৈছে ৰঙালীৰ প্ৰাণ। ইফালে আকৌ ডেকা গাভৰুৰ বিহু নাচেৰে উদুলি মুদুলি হৈছে আহঁত গছৰ তল। কঙালী, কঙালী মানেই কাতি বিহু। সপোনবোৰ পথাৰত সিঁচি লহপহকৈ বাঢ়ি যাতে সোণোৱালী ৰূপ লয়, তাৰে কাকতি মিনতিৰে এগচি আকাশী বন্তি দিবলৈ পথাৰলৈ যায় প্ৰতি গৃহৰ গৃহিণী। পিছে ৰাইজ, ৰাস পূৰ্ণিমা পালেহিয়ে দেখোন, ৰাসখন পাতিব লাগিছিল নহয়। হয় হয়, এইবাৰ মোহিত বায়নৰ জীয়েকক কৃষ্ণৰ বচনটো আৰু আমাৰ সেই গকুলীৰ জীয়েকক শংখচুৰৰ ভাওটো দিয়া হওক। এই যাদৱ মাষ্টৰ জীয়েকক ৰাধা বচনটো দিয়া হওক, তাই বোলে সত্ৰত গৈ সত্ৰীয়া শিকি আহিছে, বৰ ভাল কৰিব। পুৱাই পুৱাই গাঁৱৰ অৰুণ কাইহঁতৰ গাত তত নাই, জলাহৰ বিলত মাছ মাৰিবলৈ গৈছে। ভোগালীৰ ভোগ পদূলিৰ মুখতে ৰৈ থকা নাই জানো। ইফালে আকৌ ৰমলা খুৰীহঁতে তামোলৰ মেল মাৰি ঢেঁকীশালত ব্যস্ত। খান্দহগুড়ি, তিলপিঠা, ঘিলাপিঠা সকলোবোৰ ভোগালীৰে প্ৰস্তুতি। ডেকাহঁতৰ ভেলাঘৰৰ অবিহনে মাঘৰ বিহু আকৌ তেনেই খেৰেঙা। ঐ ঐ, এইবাৰ আমি উৰুকাত ভোজ খাওঁতে বেলেগৰ ঘৰত গৈ জেৰুৱা চুৰ কৰিম দেই। Nari lo na nari lo na nari
সাজরে উরণীয় পাহাড়র নাগিনী প্রেমন মোহিনীয় শুক্রে সাওনি সাজরে উরণীয় পাহাড়র নাগিনী প্রেমন মোহিনীয় রাইজ, নতুন বছর নতুন চিন্তা, পিকনিক খাব যাও বলক। এটা কাম করা যাওক নেকি, টিলিঙা মন্দিরত সেবাভাগ জনায় বগীবিল দলঙত বনভোজটি খালে কেনেকুৱা হয় বাৰু? হয় হয় ভাল হ'ব। নতুন বছৰৰ আৰম্ভণিতেই শোকাবহ দুৰ্ঘটনাই জোকাৰি গ'ল ৰাজ্য। দেৰগাঁৱৰ বালিজানত ভয়ংকৰ পথ দুৰ্ঘটনা, আল্ট্ৰা বাছ কয়লা ভৰ্তি ট্ৰাকৰ মাজত মুখামুখি সংঘৰ্ষ। এই ভয়ংকৰ দুৰ্ঘটনাত বৰ্তমানলৈ মৃত্যু 12 যাত্ৰীৰ। উল্লেখযোগ্য যে গোলাঘাট আঠখেলীয়া ভৰলুৱা গাঁৱৰ পৰা বনভোজ খাবলৈ গৈছিল 45 এটা দল। তোমার শরণ যত না জি যত আমার জীবন অকালর আঘাতে ঘুনিয়া করিলে কৃপা কর প্রভু শরণে আমি তুমি গাই হি নাম জনা